Mantasnya maju. Dingin deh, saya dingin, dingin dua puluh lima. Kalau kerja tetap sama. Kau saya dingin deh, saya dekat. Dingin deh, saya buku deh, saya buku deh, dingin deh. Dal, thaklo mana puli goldu. Foto macam mana? Foto, tak kira foto na usul tuai. Mas, pura mas. Kiman di gold bukan dengan. দেউতাই সদায় অশান্তি কৰি থাকে, ঘৰত চবকে খেদি থাকে, সদায় মদ খাই হালা কৰে, পইচা কাম কাম কৰিলে মানে পইচা পাতি সব লৈ থৈ দিয়ে, আৰু গধূলিকে ভাতো ভালকে খাব নিদিয়ে। তাৰপিছত ভণ্টি ভাইটিক স্কুল যাবলৈও কিবা কলমৰ কাৰণে পইচা বিচাৰিলেও নিদিয়ে, বহী কাগজ কাৰণেও নিদিয়ে, অকল মদে খাই থাকে, হালা কৰি থাকে। গৰু সাতটামান আছিলে, বেছি বেছি দুটা আছে এতিয়া ঘৰত। আৰু মায়ে সদায় বাগান যায়, ৰাতি তিনি চাৰিবাৰমান উঠে ৰাতি 21 তাৰিখে মঙলবাৰে ৰাতি গোন্ধাইছিলে। তাৰপিছত মই নিজে কৈ দিলোঁ মানুহবোৰক যে মই মাৰিলোঁ, লেটিঙত গাঁতত ভৰাই দিছিলোঁ। দাহে গোন্ধাইছিলে, মই কৈ দিলোঁ যে মই কাটিছিলোঁ, ভৰাই দিছিলোঁ। দিগন্ত তেলি বাৰাটো তেলি আইডো গাঁথনি।